আৰু কানাডাৰ মাজৰ শেহতীয়া সম্পৰ্ক এই সম্পৰ্ক সন্দৰ্ভত নেটৱৰ্ক 18ৰ এটা বিশেষ সমীক্ষা এই সমীক্ষাত আঠটা প্ৰশ্নৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে ভাৰতৰ কেইবাখনো ৰাজ্যৰ জনতাৰ মতামত গ্ৰহণ কৰা হৈছে এই সমীক্ষাৰ জৰিয়তে এই আঠটা প্ৰশ্নত এই ৰাজ্যসমূহৰ জনতাই কেনেদৰে সহাৰি প্ৰদান কৰিলে ভাৰত আৰু কানাডাৰ শেহতীয়া কূটনৈতিক সম্পৰ্কক লৈ শেহতীয়াকৈ ভাৰত আৰু কানাডাৰ মাজৰ সম্পৰ্কত উজ্জ্বতি পৰিছে ভাৰত আৰু কানাডাৰ এটা তিক্ততাপূৰ্ণ সম্পৰ্ক এই মুহূৰ্তত গঢ় লৈ উঠিছে আৰু এই বিষয়টোক লৈ নেটৱৰ্ক 18ে চলাইছিল সেই বিশেষ সমীক্ষা আৰু এই সমীক্ষাৰ আঠটা বিশেষ প্ৰশ্ন আৰু এই আঠটা বিশেষ প্ৰশ্নত কেনেদৰে ৰাইজে জনতাই সঁহাৰি জনালে সেয়া লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ জাষ্টিন ট্ৰুডো যথেষ্ট সৰব ভাৰতৰ বিৰুদ্ধে জাষ্টিন ট্ৰুডোৱে ভাৰতৰ বিৰুদ্ধে অনেক অভিযোগ উত্থাপন কৰিছে তাৰ ভিতৰত অন্যতম অভিযোগটোৱে হৈছে হৰদীপ সিং নিজ্জৰ হৰদীপ সিং নিজ্জৰৰ হত্যাকাণ্ডত ভাৰতে জড়িত বুলি বারে বারে অভিযোগ উত্থাপন করেছে আর যাক লৈ কূটনৈতিক সম্পর্কর যথেষ্ট অবনতি ঘটিছে ভারত আর কানাডার মাজত কি কারণত জাষ্টিন ট্রুডোয়ে রক্ষণাবেক্ষণ দিয়ার চেষ্টা চলাইছে ভারতে মোস্ট ওয়ান্টেড ঘোষণা করা ভারতে নিষিদ্ধ ঘোষণা করা এটা সন্ত্রাসবাদী সংগঠনের সদস্য বা নেতাক কিহর কারণে রক্ষণাবেক্ষণ দিছে খালিস্তানীর প্রতি কিয় ইমান দরদ জাষ্টিন ট্রুডোর ইয়াকে লৈ ভারত আর কানাডাৰ মাজৰ সম্পৰ্কত যথেষ্ট অৱনতি ঘটা পৰিলক্ষিত হৈছে ভোট বেংকৰ স্বাৰ্থত জাষ্টিন ট্ৰুডোৱে খালিস্তানীসকলক সুৰক্ষা প্ৰদান কৰিছে নেকি এনেধৰণৰ নানানটা চৰ্চা এইখিনি মুহূৰ্তত চলি আছে আৰু তাৰ মাজতে কূটনৈতিক সম্পৰ্কৰ বিষয় যদি ক'বলৈ যায় কানাডাৰ কূটনীতিবিদসকলক কানাডাই ভাৰতৰ কূটনীতিবিদসকলক ভাৰত কানাডাই প্ৰত্যাহাৰ কৰিছে আৰু তাৰ পিছতে ভাৰতেও উচ্চায়ুক্ত কানাডাৰ উচ্চায়ুক্তৰ কেইবাজনো বিষয়াক ইতিমধ্যে ছজনকৈ বিষয়াক নিলম্বন কৰিছে ভাৰত এৰি যোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে এনেধৰণৰ সংঘাত এতিয়া তুংগত উঠিছে আৰু সেয়ে মোদী বনাম জাষ্টিন ট্ৰুডো ভাৰত বনাম কানাডাৰ এই সন্দৰ্ভত ভাৰত আৰু কানাডাৰ মাজৰ এই সম্পৰ্কক লৈ নেটৱৰ্ক 18ে কেইবাটাও বিশেষকৈ আঠটা প্ৰশ্নৰ ওপৰত গুৰুত্ব প্ৰদান কৰি এই সমীক্ষা চলাইছিল এই সমীক্ষাত কেনেধৰণৰ সঁহাৰি আহিল সেয়া আমি জনাওঁ আঠটা প্ৰশ্ন কেনেকুৱা সেয়াও আমি এইখিনি মুহূৰ্তত আপোনালোকক জনাব বিচাৰিম বিশেষকৈ পঞ্জাৱ গুজৰাট হাৰিয়ানাক গুৰুত্ব প্ৰদান কৰা হৈছে এই সমীক্ষাত কিয়নো পঞ্জাৱ হাৰিয়ানা আৰু গুজৰাটৰ পৰাই সৰহসংখ্যক লোকে কানাডাত বাস কৰে চাকৰিৰ বাবে ভাৰতীয়সকলৰ বিদেশৰ যদি কোৱা হয় বিদেশৰ নাম লোৱা হয় তেতিয়াহ'লে ভাৰতীয়সকলৰ প্ৰথম পচন্দই হৈছে কানাডা যথেষ্ট সম্ভাৱনা থকা এখন দেশ য'ত নিয়োগৰ যথেষ্ট সম্ভাৱনা আছে আৰু ভাৰতীয়সকলৰ অধিকাংশ লোকেই কানাডাত চাকৰি কৰিবলৈ যায় প্ৰতিষ্ঠা লাভ কৰিবলৈ যায় কানাডাত স্থায়ী নাগৰিকত্ব লাভ কৰে বিভিন্ন সময়ত ভাৰতৰ পৰা যোৱা লোকসকলে বিশেষকৈ পঞ্জাৱ হাৰিয়ানা আৰু গুজৰাটৰ বহুসংখ্যক লোকে কানাডাত বাস কৰি আছে আৰু এই ৰাজ্যকেইখনকে গুৰুত্ব প্ৰদান কৰি নেটৱৰ্ক 18ে চলাইছিল সেই সমীক্ষা প্ৰশ্নসমূহ কি কেনেধৰণৰ সঁহাৰি আহিল প্ৰশ্নসমূহ যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰা হৈছে দুয়োখন দেশৰ মাজৰ সম্পৰ্কক লৈ সেই প্ৰশ্নসমূহ কি সেয়া এইখিনি মুহূৰ্তত আমি আপোনালোকক জনাব বিচাৰিছোঁ এয়া প্ৰথমটো প্ৰশ্ন আপোনালোকৰ সন্মুখত নেটৱৰ্ক 18ে চলোৱা এই সমীক্ষা কানাডা আৰু ভাৰত বন্ধু ৰাষ্ট্ৰ হয় নে নহয় কানাডা আৰু ভাৰত বন্ধু ৰাষ্ট্ৰ হয় নে নহয় তাৰ সঁহাৰি কেনেদৰে দিলে সেয়া এইখিনি মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ যে মিত্ৰ ৰাষ্ট্ৰ হিচাপে 33.29% লোকে সঁহাৰি জনাইছে তেওঁলোকে মন্তব্য কৰিছে মিত্ৰ বা শত্ৰু একো নহয় বুলি 33.78% লোকে কৈছে আনহাতে শত্ৰু ৰাষ্ট্ৰ বুলি অভিহিত কৰিব বিচাৰিছে 32.88% লোকে কাৰণ কানাডাৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ভাৰত বিৰোধী স্থিতিৰ বাবে শত্ৰু ৰাষ্ট্ৰ বুলি অভিহিত কৰিব বিচাৰিছে 32.88% লোকে এয়া আছিল প্ৰথমটো প্ৰশ্ন দ্বিতীয়টো প্ৰশ্নলৈ আহিছোঁ আমি দ্বিতীয়টো প্ৰশ্ন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন এই সমীক্ষাত দ্বিতীয়টো প্ৰশ্ন হিচাপে বাছি লোৱা হৈছিল যে খালিস্তানী বিদ্ৰোহী কানাডাই আশ্ৰয় দিয়াৰ বাবে কানাডাৰ কূটনীতিবিদক প্ৰত্যাহাৰ কৰা ভাৰতৰ সিদ্ধান্তৰ সৈতে আপুনি একমত হয়নে এয়া দ্বিতীয়টো প্ৰশ্ন খালিস্তানী বিদ্ৰোহীক কানাডাত আশ্ৰয় দিয়া আৰু কানাডাত সুৰক্ষা প্ৰদান কৰা হৈছে আৰু যাৰ বাবে ভাৰতে
বা কানাডার কূটনীতিবিদক প্রত্যাহার করেছে শেহতীয়াকৈ আর ভারতের এই সিদ্ধান্তর সঙ্গে আপনি একমত হয় নে নহয় দ্বিতীয়ত প্রশ্ন করা হয়েছিল এনেদরে আর দ্বিতীয়ত প্রশ্নের উত্তর সঁহারি এনেকা ধরনের নহয় বলে 7.31% লোকে উল্লেখ করেছে অর্থাৎ ভারতের সিদ্ধান্তর সঙ্গে একমত নহয় বলে 7.31% মত প্রকাশ করেছে মতামত নাই কোনো ধরনের মতামত প্রদান করার বিরত আছে 6.2% লোকে আর সন্মত ভারতের এই সিদ্ধান্ত কানাডার কূটনীতিবিদক ভারতের প্রত্যাহার করা ভারতের এই সিদ্ধান্তর প্রতি সমর্থন আগবাইছে সন্মত হয়েছে 86.45% লোকে ইয়া দ্বিতীয়ত প্রশ্ন এইবার আছো তৃতীয়ত প্রশ্ন তৃতীয়ত প্রশ্ন এয়া হয়েছে তৃতীয়ত প্রশ্ন উগ্রপন্থীর কার্যকলাপক সমর্থন করে কানাডায় ভারতের বিরুদ্ধে খালিস্তানী বিদ্রোহীক উদগনি দিয়া বলে আপনি ভাবেনে এয়া তৃতীয়ত প্রশ্ন তৃতীয়ত প্রশ্নের উত্তর বা সঁহারি এনেকা ধরনের নাভাব বলে 6.98% ব্যক্ত করেছে উগ্রপন্থীর কার্যকলাপক সমর্থন করে কানাডায় ভারতের বিরুদ্ধে খালিস্তানী বিদ্রোহীক উদগনি দিয়া বলে নাজানো বলে মত প্রকাশ করেছে 10.63% লোকে আর উদগনি দিয়া বলে মতামত প্রকাশ করেছে 82.35% লোকে অর্থাৎ 82.35% লোকে মানি লব খুঁজিছে যে হয় কানাডায় খালিস্তানী বিদ্রোহীক সমর্থন করেছে উগ্রপন্থী কার্যকলাপক সমর্থন করেছে আর ভারতের বিরুদ্ধে সেই কার্যপন্থাক উগ্রপন্থীর কার্যকলাপক উদগনি দিয়া বলে 82.35% লোকে সহমত প্রকাশ করেছে নেটওয়ার্ক 18-এ প্রকাশ করা এই প্রশ্নত এবার আছো চতুর্থটো প্রশ্ন হয়েছে এয়া যে উগ্রপন্থীর কার্যকলাপক আমি ইতিমধ্যে প্রশ্ন এই চতুর্থটো প্রশ্ন আগবঢ়ালো এবার আমি পঞ্চমটো প্রশ্ন আগবাড়িছো এয়া হয়েছে অন্য একটা গুরুত্বপূর্ণ প্রশ্ন কানাডার দাবি খালিস্তানী উগ্রপন্থী নির্জর হত্যাকাণ্ড তদন্তত ভারতে সহযোগিতা করা নাই এয়া কানাডার দাবি আর ভারতের দাবি কানাডা সরকারে অভিযোগের প্রমাণ দিব পৰা নাই আপনি কার অভিযোগ সঁচা বলে ভাবে কানাডার অভিযোগ সঁচা নে ভারতের অভিযোগ সঁচা কানাডায় দাবি করেছে যে খালিস্তানী উগ্রপন্থী নির্জর হত্যাকাণ্ড তদন্তত ভারতে সহযোগিতা করা নাই আর ভারতে দাবি করেছে যে কানাডা সরকারে অভিযোগের প্রমাণ দিব পৰা নাই কার দাবি আপনি সঁচা বা মিছা বলে ভাবে তার উত্তর বা তার সঁহারি এনেকা ধরনের কানাডার পক্ষত আছে 4.19% আর ঠিক একদরে ভারতের পক্ষতো আছে 4.19% এবার আছো অন্তিমটো পরবর্তী প্রশ্নটোলৈ এয়া হয়েছে পঞ্চমটো প্রশ্ন ষষ্ঠটো প্রশ্ন কানাডার প্রধানমন্ত্রী জাস্টিন ট্রুডোর বাবে ভারতের সঙ্গে কানাডার সম্পর্কর অবনতি ঘটিছে বলে আপনি ভাবেনে জাস্টিন ট্রুডোয়ে ভারত বিরোধী যিসমূহ স্থিতি শেহতীয়াকৈ গ্রহণ করেছে গতি জাস্টিন ট্রুডোর বাবে ভারত আর কানাডার মাজৰ সম্পর্কর অবনতি ঘটা বলে আপনি ভাবে নাকি এই প্রশ্নের সঁহারি এনেকা ধরনের নাভাব বলে 8.7% কৈছে মতামত আগবহা নাই 12.81% আর ভাবু বলে গরিষ্ঠ সংখ্যক লোকে মত প্রকাশ করেছে 78.37% লোকে জাস্টিন ট্রুডোর স্থিতির বাবে ভারত আর কানাডার সম্পর্কর অবনতি ঘটা বলে মত প্রকাশ করব বিচারিছে এবার আছো আন একটা প্রশ্নলৈ এয়া হয়েছে অন্যতম একটা গুরুত্বপূর্ণ প্রশ্ন ভারতের দাবি ভোট ব্যাংকর বাবে কানাডার প্রধানমন্ত্রী জাস্টিন ট্রুডোয়ে খালিস্তানী উগ্রপন্থীক সমর্থন করে আহিছে আপনি কিভাবে ভোট ব্যাংক এয়া হয়েছে আটাইতকৈ ডাঙর একটা বিষয় ভোট ব্যাংক কারণ যথেষ্ট সংখ্যক পাঞ্জাবর নাগরিক তাত বাস করে খালিস্তানী যথেষ্ট সংখ্যক লোকে কানাডাত বাস করে আর সেই ভোট ব্যাংকর স্বার্থর বাবে এই খালিস্তানী সকলক এনেদরে রক্ষণাবেক্ষণ দিয়ার চেষ্টা চলাই আছে আর যার বাবে ভারতে নির্জনক হত্যা করার অভিযোগ উত্থাপন করেছে দুর্ধর্ষ কুখ্যাত সন্ত্রাসবাদী হরদীপ সিং নির্জনক হত্যা করার আড়ত ভারতের হাত থাকা বলে ভারত বিরোধী এনেদরে স্থিতি গ্রহণ করেছে আর যার বাবে ভারতে দাবি করেছে যে ভোট ব্যাংকর বাবে কানাডার প্রধানমন্ত্রী জাস্টিন ট্রুডোয়ে খালিস্তানী উগ্রপন্থীক সমর্থন করে আহিছে আপনি কিভাবে এই প্রশ্নের উত্তরের সঁহারি এনেকা ধরনের হয় বলে সর্বাধিক 80.99% লোকে মত প্রকাশ করেছে নহয় বলে মাত্র 5.83% কৈছে আর মতামত আগবহা নাই
এই বিষয়ত কোনেও এয়া হৈছে আন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন এয়া সপ্তমটো প্ৰশ্ন লৈ আগবাঢ়িছো আমি এয়া সপ্তমটো প্ৰশ্ন সপ্তমটো গুৰুত্বপূৰ্ণ প্ৰশ্ন ভাৰত আৰু কানাডাৰ মাজত থকা সম্পৰ্কক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰে গ্ৰহণ কৰা নীতি গ্ৰহণযোগ্যনে ভাৰত আৰু কানাডাৰ মাজত থকা সম্পৰ্কক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰে গ্ৰহণ কৰা নীতি গ্ৰহণযোগ্য হয়নে নহয় তাৰ উত্তৰত নহয় বুলি কৈছে 9.11% লোকে মতামত আগবঢ়োৱা নাই 9.69% লোকে আৰু হয় বুলি ভাৰত চৰকাৰৰ দাবীক সমৰ্থন কৰিছে সৰ্বাধিক 81.16% লোকে আমি পুনৰ জনাইছো পঞ্জাব হাৰিয়ানা গুজৰাটকে ধৰি এনে কেইবাখনো ৰাজ্য জোৰ যথেষ্ট সংখ্যক লোকে কানাডাত বাস কৰে সেইসকল লোকৰ পৰাই বা এই ৰাজ্যখনৰ লোকৰ পৰাই এই মতামত এই সমীক্ষা চলোৱা হৈছিল আৰু তাতে এনেকুৱা ধৰণৰ সঁহাৰি আগবঢ়োৱা হৈছে নেটৱৰ্ক 18ৰ এই সমীক্ষাত আহিছো আমাৰ এই সমীক্ষাৰ অন্তিমটো তথা অষ্টমটো প্ৰশ্নলৈ অষ্টমটো প্ৰশ্ন এয়া অষ্টমটো গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে দেশৰ লগতে বিদেশত থকা সন্ত্ৰাসবাদীক নিৰ্মূল কৰাৰ ভাৰতৰ অধিকাৰ আছে যিয়ে ভাৰতৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে ভাৰতৰ ভৌগোলিক অখণ্ডতাৰ প্ৰতি প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে ভাবুকি আনিছে শংখ নমাই আনিছে সেইসকলৰ বিৰুদ্ধে সেইসকলক নিৰ্মূল কৰাৰ অধিকাৰ ভাৰতৰ আছে বিদেশী চৰকাৰে ভাৰতক সহযোগিতা নকৰিলেও ভাৰতীয় সন্ত্ৰাসবাদীক নিৰ্মূল কৰাৰ প্ৰয়োজন আছে বুলি আপুনি ভাবেনে এয়া হৈছে অত্যন্ত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু তাৰ উত্তৰৰ সঁহাৰি এনেকুৱা ধৰণৰ সন্মত হৈছে 80.95% লোকে গৰিষ্ঠ সংখ্যক লোকে ভাৰতৰ এই বিষয়টোক লৈ সন্মতি প্ৰদান কৰিছে নেটৱৰ্ক 18ৰ এই প্ৰশ্নত গৰিষ্ঠ সংখ্যক লোকে সন্মতি প্ৰদান কৰিছে 80.95% লোকে সন্মত নহয় বুলি 7.11% লোকে জনাইছে আৰু মতামত নাই 0.04% মতামত এই বিষয়টোত আগবঢ়োৱা নাই এয়াই হৈছে গুৰুত্বপূৰ্ণ প্ৰশ্ন যৰ সঁহাৰি এনেদৰে আগবঢ়োৱা হৈছে আৰু মন কৰিবলগীয়া যে অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এয়াই যে সমীক্ষাৰ পৰা এটা কথাই এই মুহূৰ্তত স্পষ্ট হৈ পৰিছে যে কানাডাক ভাৰতবাসীয়ে বন্ধু দেশ হিচাপে গণ্য কৰে আৰু কানাডাত গৈ ব্যৱসায় বা চাকৰিও কৰিব বিচাৰে কিন্তু বিগত কিছুদিনৰ পৰা এই যি কূটনৈতিক সম্পৰ্কৰ অৱনতি ঘটিছে ইয়াৰ কিন্তু প্ৰভাৱ পৰিছে আৰু কূটনৈতিক দিশৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া এই সময়ছোৱাত সাম্প্ৰতিক এই সময়ছোৱাত ভাৰতীয়সকলৰ কানাডাৰ প্ৰতি মনোভাৱ এইখিনি মুহূৰ্তত যথেষ্ট সলনি হৈছে আমাৰ সমীক্ষাৰ পৰা এই বিষয়সমূহ স্পষ্ট হৈ পৰিছে আৰু শেহতীয়াকৈ ভাৰত বিৰোধী স্থিতিৰ বাবে আনকি লিবাৰেল পাৰ্টীৰ পৰা একাংশ সাংসদে পদত্যাগৰ বাবে সময়সীমা বান্ধি দিছে জাষ্টিন ট্ৰুডোক 28 অক্টোবৰৰ ভিতৰত পদত্যাগ কৰিব লাগে বুলি দাবী জনাইছে জাষ্টিন ট্ৰুডোক জাষ্টিন ট্ৰুডোৰ ইতিমধ্যে জনপ্ৰিয়তাও যথেষ্ট পৰিমাণে হ্ৰাস পাইছে দেশখনত এক প্ৰকাৰ হলঠেকত পৰিছে ভাৰত বিৰোধী স্থিতি গ্ৰহণ কৰি খালিস্তানী উগ্ৰপন্থীক ৰক্ষণাবেক্ষণ দিয়া বা হৰদীপ সিং নিজ্জৰৰ হত্যাকাণ্ডত ভাৰতৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনি ভাৰত বিৰোধী এই স্থিতি গ্ৰহণ কৰাৰ বাবে এতিয়া যেন নিজেই হলঠেকত পৰিছে আৰু যাৰ বাবে এই বিষয়সমূহ বা বিভিন্ন কেলেংকাৰী বিভিন্ন দুৰ্নীতিৰ পৰিপ্ৰেক্ষিতত কেইবাটাও বিষয়ক লৈ এতিয়া 28 অক্টোবৰত তেওঁক পদত্যাগ কৰাৰ বাবে সময়সীমা বান্ধি দিছে লিবাৰেল পাৰ্টীৰ সাংসদসকলে এই বিষয়সমূহ এই মুহূৰ্তত যথেষ্ট তাৎপৰ্য বহন কৰিছে এয়া ভাৰত বনাম কানাডা এনেদৰেই এই সম্পৰ্কৰ অৱনতি আৰু এই সম্পৰ্ক সন্দৰ্ভত নেটৱৰ্ক 18ৰ এই বিশেষ সমীক্ষাই এইখিনি মুহূৰ্তত বিশেষ চৰ্চা লাভ কৰিছে ধন্যবাদ।